नमस्कार अपनी चाई से आफ्टरनून एक्सप्रेस मैं जयंत माधव गोस्वामी एपीएससी तदंत आयोग उपस्थित पांच राजपत्रित विषया उन्नीस जन राजपत्रित विषयालय जाननी जारी कर तदंत आयोग बर्तमान मात्र पांच जन विषया उपस्थित तदंत आयोग बंगागर कर विषया जयंत दलै हाजिर बीटीआरर उपसचिव विक्रमादित्य बरा उपस्थित हो कामरूप महानगर एसडीओ त्रिदीप रॉय सीआईडी मुख्य कार्यालय डीएसपी सुकन्या दासो हाजिर काहिलीपरात विशेष शाखा कर्तव्यरत रुमी टिमुंपी उपस्थित है पंद्रह जुलाई पूर्वे आयोग हाजिर हर निर्देश दी आयोग एपीएससी सर्वबृह निजुक्ति केलेंकारी तदंत पुनर आरम्भ से तदंत द्वितीय इनिंग्स कईबागी राजपत्रित विषयालय इतिम्य जारी कर समन और शेहतियाको एपीएससी तदंत आयोग आज उपस्थित है पांचगी राजपत्रित विषया उन्नीस जन राजपत्रित विषयालय जाननी प्रेरण कर तदंत आयोग बर्तमान मात्र पांच जन विषया उपस्थित तदंत आयोग यह पांचगी विषय परिचय मुहूर्त आम तदंत आयोग उपस्थित है बंगागर कर विषया जयंत दलै बीटीआरर उपसचिव विक्रम आदित्य बरा उपस्थित है कामरूप महानगर एसडीओ त्रिदीप रॉय सीआईडी मुख्य कार्यालय डीएसपी सुकन्या दास हाजिर है और हाजिर है काहिलीपरात विशेष शाखा कर्तव्यरत रुमी टिमुंपी पंद्रह जुलाई पूर्वे आयोग हाजिर हर निर्देश दी आयोगे कि बर्तमान आन कईबागी राजपत्रित विषया उपस्थित हुआ ना तदंत आयोग आज मूल्यबृद्धिर प्रसंगक उत्तप्त हल सदन मूल्यबृद्धिर प्रसंग आलोचना नोहत विरोधी प्रकाश कर तीव्र क्षोभ मूल्यबृद्धिर ऊपर आलोचना नोहत दुर्भाग्यजनक आख्या दिए शिवसगर विधायक अखिल गगोये मूल्यबृद्धिर ऊपर आलोचना नोहत विरोधी विचारी सभा स्थगित प्रस्ताव अध्यक्ष नाकच कर सदन त्याग कर विरोधी और सब्यस्त करबाद मूल्यबृद्धिर जुए कंगा कर सर्वसाधारण जनता और यह इश्यूटक लासक पक्ष हलठेक पेलबले सजू विरोधी और मूल्यबृद्धिर प्रसंगक लनेदरे उत्ताल हल सदन मूल्यबृद्धिर प्रसंग आलोचना नोहत क्षोभ प्रकाश कर विरोधी मूल्यबृद्धिर ऊपर आलोचना नोहत दुर्भाग्यजनक आख्या दिए विधायक अखिल गगोये मूल्यबृद्धिर ऊपर आलोचना नोहत विरोधी विचारी सभा स्थगित प्रस्ताव किंतु अध्यक्ष प्रस्ताव नाकच कर सदन त्याग कर विरोधी विधायक मुख्यमंत्री पंचदश विधानसभा आज बजेट अधिवेशन प्रथम दिन बहु चर्चित विधेयक गो सुरक्षा विधेयक उत्थापन सदन मजिया मुख्यमंत्री डॉ हिमंत विश्व शर्मा उत्थापन करिले गो सुरक्षा विधेयक यह विधेयक पांच हले जते तते काटिब नोवारिब गोरु विभागीय अनुमोदनर पाछते सम्भव हब गो मांसर व्यवसाय बहु चर्चित गो सुरक्षा विधेयक आज विधानसभा उत्थापन कर मुख्यमंत्री डॉ हिमंत विश्व शर्मा एबार बजेट अधिवेशन सर्वमुठ तेरह विधेयक उत्थापन हब और तार भर अन्यतम से यह गो सुरक्षा विधेयक आज पहला दिन विधानसभा अधिवेशन पहला दिन गो सुरक्षा विधेयक उत्थापन कर मुख्यमंत्रीगढ़ और यह विधेयक गृहीत हमें जते तते काटिब नोवारिब गोरु विभागीय अनुमोदनर पाछते सम्भव हब मांसर व्यवसाय और निर्वाचित केन्द्रत गो मांसर बिक्री पारिब और जदिहे गो हत्या करा हय तेतिया होले शास्ति बिहिब दुखिया शास्ति लाभ करिब एनेकेतबोर नीति नियम ए विधेयक सन्निविष्ट होय आछे और ए विधेयक पास होले एइसमूह नियम प्रजोज्य हब और ए बहु चर्चित विधेयक आज विधानसभा उत्थापन करिले मुख्यमंत्री डॉ हिमंत विश्व शर्मा
দৰঙৰ দলগাঁও ৰাজচক্ৰৰ খাৰুপেটিয়া বালুগাঁও বজাৰত প্ৰশাসনৰ উচ্ছেদ অভিযান। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ সৰ্ববৃহৎ শাক পাচলিৰ বজাৰখনত অবৈধভাৱে দোকান নিৰ্মাণ কৰি ব্যৱসায় কৰি অহা 2 শতাধিক দোকান উচ্ছেদ কৰা হয়। দণ্ডাধীশৰ উপস্থিতিত পুৱাৰে পৰা চলিছে এই উচ্ছেদ অভিযান। বহু বছৰ ধৰি 2 শতাধিক লোকে অবৈধভাৱে গৃহ নিৰ্মাণ কৰি ব্যৱসায় কৰি আহিছিল খাৰুপেটিয়া থানাৰ অন্তৰ্গত এই বালুগাঁও বজাৰত। খাৰুপেটিয়া আৰক্ষীৰ উপস্থিতিত সোমবাৰে 244টা গৃহ উচ্ছেদ চলাই জিলা প্ৰশাসন। দীর্ঘদিনের পর আমি অভিযোগ পাই আছিল যে ইয়ারে যে বজারের ভিতর কিছু অবৈধভাবে কিছু গৃহ নির্মাণ করা হয়েছে, পকী দোকান নির্মাণ করা হয়েছে, যার ফলত গোটে বজারের যে বজার সংকুচিত হয়ে আছে। আর আমার এটা বজারের ভিতর একটা ড্রেইন আছে, সেই ড্রেইনটির উপর কিছু দোকান বনোয়া হয়েছে, ইয়ার ফলত গোটে দোকান সংকুচিত হয়ে আছে। আর বজারের দিন কৃষকসকলে এই রাষ্ট্রীয় ঘাইপথলৈকে বজারখন আনিবলগা হয়, সেইকাৰণে বহুত সমস্যার সৃষ্টি হয়েছে। আর সেইকাৰণে আমি আজি প্রশাসনের ফালেরপরা আমি যিসমূহ অবৈধভাবে ঘর আছে সেইসমূহ উচ্ছেদের ব্যবস্থা করা হয়েছে, যাতে বজারখনত স্পেসিয়াস আমি করব পারো। আমার ইয়াতে নোটিশ প্রায় গোটেই সকল দোকানকে দিয়া হয়েছে, সকল দোকানকে 244। আজিৰে পৰা যোৰহাটত অৰ্ধসামৰিক বাহিনীৰ টহল। বিনা কাৰণত ঘৰৰ পৰা ওলাই অহা লোকসকলৰ বিৰুদ্ধে কঠোৰ হৈছে আৰক্ষী প্ৰশাসন। কোভিড নিয়ন্ত্ৰণ কৰিবলৈ এনে পদক্ষেপ গ্ৰহণ কৰে জিলা প্ৰশাসনে। দুদিনৰ বাবে যোৰহাটত সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে। গাঁৱে গাঁৱে গৈ অভিযান চলায় আৰক্ষীয়ে। আমি দেখুৱাইছোঁ অৰ্ধসামৰিক বাহিনী বা আৰক্ষীয়ে এনেদৰে টহল দিয়া পৰিলক্ষিত হৈছে যোৰহাটৰ অলিয়ে গলিয়ে। বিনা কাৰণত ঘৰৰ পৰা বাহিৰলৈ যাতে কোনো লোক ওলাই নাহে তাৰ বাবে অত্যন্ত কঠোৰ হৈছে আৰক্ষী প্ৰশাসন। যোৰহাটত অৰ্ধসামৰিক বাহিনীয়ে টহল দিয়া পৰিলক্ষিত হৈছে। যোৰহাটত অপৰিৱৰ্তিত হৈ আছে কোভিড পৰিস্থিতি। কৰোণাৰ সংক্ৰমণ অব্যাহত আছে আৰু এই সংক্ৰমণ প্ৰতিৰোধ কৰিবলৈ দুদিনৰ বাবে যোৰহাটত সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে। যোৰহাটৰ পৰা আগবঢ়াইছোঁ আমাৰ সাংবাদিক গৌতম বৰাৰ ৰিপৰ্ট। যোৰহাটত অতি উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কোভিড সংক্ৰমণৰ হাৰ, আৰু বিশেষকৈ গ্ৰাম্যাঞ্চল তথা যি চাহ বাগিচা আছে সেই চাহ বাগিচাৰ গ্ৰাম্যাঞ্চলৰ বাবে যোৰহাটত কোভিড সংক্ৰমণৰ হাৰ বহু পৰিমাণে বৃদ্ধি পায়। এনে এটা পৰিস্থিতি পালেগৈ যে যোৰহাট যি ৰেড ডিষ্ট্ৰিক্টৰ তালিকাভুক্ত হয় আৰু শেহতীয়াকৈ যোৰহাটৰ সংক্ৰমণৰ হাৰ অতিকৈ বেছি। আমি দেখুৱাই ল'ব বিচাৰিছোঁ যদি সম্ভৱ হয় যে কেনেধৰণৰ ইয়াতে ব্যৱস্থা কৰা হৈছে, আমি সেয়া দেখুৱাইছোঁ। আৰু এনেদৰেই ইতিমধ্যে সাজু হৈ পৰিছে সমগ্ৰ আৰক্ষী বাহিনী তথা যি জিলা প্ৰশাসনৰ যিসকল বিষয়াবৰ্গ আছে আমি তেখেতসকলৰ পৰাও জানিবলৈ চেষ্টা কৰিম যে কেনেধৰণে সাজু হৈছে তথা কি কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব। অতিৰিক্ত উপায়ুক্ত মহোদয় আছে, আমি জানিবলৈ চেষ্টা কৰিম যে হয় যে নিশ্চয় আজি দেখিছে যে আপুনি কোভিডৰ পৰিস্থিতি যোৰহাটৰ আটাইতকৈ বেছি। যোৱাকালি আমাৰ 185 বা 200ৰ আশে পাশে আছে কোভিডৰ ইনফেক্টেড কেছ। আমি যিখিনি কোভিড প্ৰট'কল উলংঘা হৈছে সেইটোৰ এগেইনষ্টে ষ্ট্ৰিক্ট একশ্যন লোৱা হ'ব, আৰু ইতিমধ্যে যিখিনি এচেঞ্চিয়েল আমি এলাউড আছিলে ৰেড কণ্টেইনমেণ্ট জ'নত সেইখিনি বন্ধ কৰা হৈ দিয়ে, একচেপ্ট মেডিকেল হিউভেট মানুহ আৰু জীৱ জন্তু গাখীৰ আৰু পেপাৰ্ছ, তাৰ বাহিৰে গোটেইখিনি বন্ধ কৰি দিয়া হৈছে। আৰক্ষী অধীক্ষক মহোদয় আছে, মই জানিবলৈ চেষ্টা কৰিম। ঠিক আছে, আমাৰ টাইমে টাইমে প্ৰায়ৰিটি আহি থাকে, ইফালে ইফালে হৈ থাকে। আমি বিচাৰিছিলোঁ কি যোৰহাটবাসী ৰাইজে ইমান পঢ়া লিখা ৰাইজ আছে, ইমান এডুকেটেড আছে, তেতিয়া আমাৰ ইয়াতে এইটো ফলো আপ হৈ যাব। এক্সেমশ্যনবিলাক যোন দিয়া আছে তাকে মতলব উপয়োগ ভুয়া উপয়োগ নহ'ব, লেকিন আমি দেখিছোঁ কি ৰাইজৰ মাজত বহুতখিনি তাতে এনে মানুহ এনেকৈ আছে যোনে এইটো বস্তু বুজা নাই, আৰু তাৰ কাৰণে আমাৰ ইয়াতে চিচুৱেশ্যন বেয়া হৈছে। এইকাৰণে আমাকে কঠোৰ এতিয়া আমি একশ্যন লৈ আছোঁ। 2 দিনৰ কাৰণে গোটেই লকডাউন আমাৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন দিছে, আৰু আমাৰ আজি ফুড পেট্ৰলিং কৰি আছোঁ কি চবে ৰাইজবিলাক যোন আছে এইটো বুজি যায় কি আমাৰ ইয়াতে
এনেকে না হব আৰু আপোনাকে লকডাউনৰ এটো যি এসওপি আছে একদম পুৰা ফলো কৰিব লাগিব জনে মতলব কি কিবা হৰু হৰু ইনসিডেন্ট লৈ এসেনশিয়েলৰ কথা কৈ বাহিৰত ওলাই তাকে আমি একদম যাঞ্চ কৰিম নাকা চেকিংত আৰু আগৰ এইটো আমি পাই যাওঁ কি এইটো মিছা কথা কৈ আছে তেতিয়া তাৰ ওপৰত একশ্যন লওঁ বহুতখিনি যোন আমাৰ দেখিছোঁ কি মৰ্ণিং ৱাক আৰু ইভিনিং ৱাক এইটো চবতকৈ ডাঙৰ এটা সমস্যা ৰাতিপুৱাৰ পৰা ওলাই যায় আৰু গধূলিত ওলাই যায় মতলব বেলেগ মানুহ কৰোঁ ইনষ্টিগেট কৰি দিয়ে কি একো প্ৰব্লেম নাই তাৰ মৰ্ণিং আৰু ইভিনিং ৱাকটো আমাৰ থানাতে শেষ হ'ব এইটো মই চবকে এইটো জনাই আছোঁ যিসকল লোকে কোভিড প্ৰটকল মানি নচলে তেওঁলোকৰ বিপক্ষে বিৰুদ্ধে কিন্তু অতিকৈ কঠোৰ ব্যৱস্থা ল'বলৈ আগবাঢ়িছে যোৰহাট জিলা প্ৰশাসন আৰু নেটৱৰ্ক 18 আৰু ফেডাৰেল বেংকৰ সঞ্জীৱনী গাড়ী কোভিডৰ কবলত পৰা দেশৰ সকলো জিলা ভ্ৰমি ফুৰিছে ভেকচিনৰ গুৰুত্বৰ বিষয়ে সজাগতা সৃষ্টিৰ প্ৰয়াসত আমাক সহযোগ কৰক আমাৰ সঞ্জীৱনী গাড়ীখন আজি ক'ত আছে চাওক ৰাজস্থান চৰকাৰৰ এক গুৰুত্বপূৰ্ণ ঘোষণা প্ৰৱেশ পৰীক্ষাৰ বাবে বাধ্যতামূলক কৰা হৈছে কোভিডৰ টীকা চৰকাৰৰ এই সিদ্ধান্তৰ পিছতে ভেকচিনেশ্যন কেন্দ্ৰত কোভিড প্ৰতিষেধক ল'বলৈ এতিয়া দীঘলীয়া শাৰী পাতিছে পৰীক্ষাৰ্থীয়ে নাথাকিব ৰৈ নকৰিব হেলা সোনকালে ওলাই আহক কোভিড ভেকচিন ল'বলৈ প্ৰৱেশ পৰীক্ষাবোৰৰ বাবে ৰাজস্থানত টীকা এতিয়া জৰুৰী কাৰণ টীকাই সঞ্জীৱনী আপুনি পিছে ল'লেনে ৰাজস্থানত বিভিন্ন নিযুক্তি পৰীক্ষাৰ প্ৰস্তুতি চলাই থকাসকলৰ বাবে এতিয়া এটা কাম আৰু বাঢ়িল এই কাম হৈছে কৰোনা প্ৰতিষেধক পালি লোৱা কাৰণ এতিয়া তেওঁলোকে পৰীক্ষাত তেতিয়াহে বহিব পাৰিব যেতিয়া তেওঁলোকে ভেকচিন ল'ব ৰাজস্থানত ৰাজ্য চৰকাৰখনে এইসকল পৰীক্ষাৰ্থীৰ বাবে বাধ্যতামূলক কৰি দিছে কোভিড টীকা পেলে তো হম ঘৰ আৰামে থে আব এগজাম কা ডেট আ গই হৈ এছ আই কি 4 সিতম্বৰ কি এগজাম হৈ ইছ ৱজহ সে হমনে ভেকচিন লগা লি আৰু হমনে ভেকচিনেশ্যন কৰা হৈ কিউকি এগজাম অক্টোবৰ মে তো এগজাম মে অনিবাৰ্য হৈ ভেকচিন লগোৱানা ইছ ৱজহ সে RBI की गाइडेंस में दे रखा है कि ये वैक्सीन होना जरूरी है यहाँ पहले सर हम रूम पर बैठ कर पढ़ाई करते थे तो हम बाहर नहीं निकल सकते उस टाइम पर अब एग्जाम देने जाने पड़ेगा तो पहले इसलिए वैक्सीन लगवानी पड़ेगी सर राजस्थान और अनागत दिन के तहत बैंक SI लगते केबाटाओ खंडर परीक्षा अनुष्ठित होवार कथा এনে পৰিস্থিতিত ৰাজস্থান চৰকাৰৰ এই সিদ্ধান্তৰ পিছতে এতিয়া টীকাকৰণ কেন্দ্ৰসমূহত পৰিলক্ষিত হৈছে পৰীক্ষাৰ্থীৰ যথেষ্ট ভিৰ उत्साह तो बहुत है और अब कंपलसरी कर दिया एग्जाम में भी कंपलसरी कर दिया हर शॉपकीपर्स को कंपलसरी कर दिया तो उसको देखते हुए सभी वैक्सीन लगवाने के लिए आगे आ रहे हैं जिले ने कुल अभी 4.5 लाख डोजेस लगा दिए हैं फर्स्ट डोजेस और ये काफ़ी एक अच्छा फिगर है और जैसे हमारे पास स्टॉक आएगा डोजेस का वैसे वैसे हम कैंप्स लगा के लोगों को वैक्सीनेशन अवेलेबल कराएंगे কৰোনা কালত কোনো সঞ্জীৱনীতকৈ কম নহয় এই কোভিড টীকা কৰোনাৰ দ্বিতীয়টো লহৰে ভালদৰে উপলব্ধি কৰোৱাইছে কোভিড টীকাৰ গুৰুত্ব দোকানী আৰু পৰীক্ষাৰ্থীসকলৰ বাবে কৰোনা টীকা অনিবাৰ্য কৰি দিয়াত দেশত কোভিডৰ বিৰুদ্ধে চলা যুঁজখন নিঃসন্দেহে আৰু মজবুত হৈ পৰিল ব্যুৰ' ৰিপৰ্ট নিউজ 18 নেটৱৰ্ক আফটাৰনুন এক্সপ্ৰেছত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম তাৰ পূৰ্বে লৈছোঁ এটি বাণিজ্যিক বিৰতি ষ্ট্ৰং মানে জানেনে মাইথন ষ্ট্ৰং মানে মাইথন নিৰ্মাণৰ মানদণ্ড নিউজ হেডলাইন 18 জোনাকী নগৰৰ এগৰাকী বোৱাৰীক ঘৰতেই 4 গৰাকী মহিলাই আক্ৰমণ কৰে
हाते हाते लाठी एसारी लई उपस्थित दलटे महिलागराकी डिंगी चेपा दिया लगते गुरुला गुरुलकै मारपीट करी तालिबानी अत्याचार चलाय महिलागराकीर विरुद्धे एजन लोकर सहित अवैध सम्पर्क थकार सन्देह करियै एने अत्याचार चलाय महिलागराकीर ऊपरत आतंकित महिलागराकी सम्प्रति स्वामी गृह पितृगृह पुनर जुनाइसु स्वामी सह पितृगृह आश्रय लै आछे इतिम्धे निर्तन चलवा चारिगी महिलार विरुद्धे शिलापथार थाना देवबारे दाखिल करा हुसे एखन एजाहार মই ভাত চব্জি বনাই আছো তেতিয়া ইহঁতে আগদিনাখন মোক ঘৰত আহিছিলে বিচাৰি কিনি মই লুকাই ভয়ত লুকাই চাহৰ তলত আছিলোঁ তাৰ পিছদিনাখন আকৌ ৰাতিপুৱা 8 বজাত আহিছে আহি কিনি মোৰ ভিতৰত সোমাই মই ভাত বনাই আছো মোৰ হাজবেণ্ডো আছে শাশুবুঢ়ীও আছিলে ঘৰত তাৰ চুলিৰ পৰা টানি কিনি উলিয়াই চেচৰাই উলিয়াই পেলাই মোক মাৰিছে একদম পুলিচে কৈছে মোক কৈছে আপুনি এইটো দৰখাস্ত এখন দিলেই দেখোন আপুনি এইটো নেলাগে কেছ কৰিব নেলাগে এইটো আমি ৰাইজে বিচাৰ চাম বুলি কিন্তু আমি এইটো কোৱাই নাই আপোনাৰ ভুৱাকৈ চহী লৈ গৈছে অঁ মই ঘৰৰ পৰা আহি কিনে মোৰ দেউতাই একো বুজি নাপায় দেউতা পচলাই পচলাই লৈ গৈছে তাক লৈ যোৱাৰ পিছত দেউতাক আনি কৈছে একো নহয় আমি ৰাইজে মিলামিলিকৈ দিম তাৰ দেউতাই ভাবিলে মই দুখীয়া মানুহ ৰাইজে যদি মিলামিলি কৰি দিয়ে তেতিয়া ভালেই কথা বুলি চিগনেচাৰ মাৰিলোঁ দুইদিনৰ কাৰণে দুইদিন কৈ কিনে আজি 5 দিন হৈ গ'ল ইহঁতে কোনো অহা নাই মানে শোণিতপুৰত আবকাৰী বিভাগৰ অভিযান বৃহৎ পৰিমাণৰ চুলাই নষ্ট কৰাৰ লগতে 15টা ঘাটি উৎখাত কৰা হয় শোণিতপুৰ জিলাত চুলাইমদৰ ঘাটিসমূহৰ পৰা কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱা বুলি ঘোষণা কৰাৰ পাছতেই তৎপৰ হৈ উঠিছে আবকাৰী বিভাগ লগতে আৰক্ষীৰ তৎপৰতাত এনেদৰে অভিযান চলোৱা হৈছে চুলাই বিৰোধী অভিযান তীব্ৰতৰ কৰি তোলা হৈছে শোণিতপুৰৰ বিভিন্ন স্থানৰ লগতে চাৰিদুৱাৰ আৰক্ষী থানাৰ অন্তৰ্গত লখৰা চিলনি মৰিখুটি ঘোড়ামারি আদি বিভিন্ন অঞ্চলত আবকারী বিভাগে চুলাই ঘাটিসমূহ অভিযান চলায় 15টাক চুলাই ঘাটি উৎখাত করে লগতে এই অভিযানত বহু পরিমাণের চুলাই মদ ধ্বংস করা হয় উল্লেখযোগ্য যে এই অভিযানত প্রায় 2000 লিটার চুলাই বনোয়া 15টাক চুলাই বনোয়া যন্ত্র 250 লিটার চুলাই নষ্ট করবলে সক্ষম হয় বোকাখাটত এগৰাকী যুৱতীয়ে ব্যতিক্ৰমী ৰূপত উদযাপন কৰিলে নিজৰ উপজা দিন বন্ধুবৰ্গৰ লগত উপজা দিন উদযাপন নকৰি কৰ্তব্যৰত আৰক্ষীৰ অৰ্ধসামৰিক বাহিনীৰ জোৱানৰ লগত কৰিলে উপজা দিন পালন সমাজৰ বিভিন্ন ব্যক্তিক বিভিন্ন সময়ত সততেই সহায়ৰ হাত আগবঢ়াই অহা এই যুৱতীগৰাকী হৈছে নুমলীগড়ৰ মামন বড়ো বৰ্তমান সময়ত কৰ্তব্যৰ খাতিৰত খোৱা বোৱা কৰিবলৈও সময় নোপোৱা বোকাখাট আৰক্ষী থানাৰ আৰক্ষীসকলৰ লগতে বোকাখাটত নিয়োজিত প্ৰথম শ্ৰেণীৰ কোভিড যোদ্ধা অসম আৰক্ষী গৃহৰক্ষী আৰু সেনা জোৱানসকলৰ বাবে দুপৰীয়াৰ এসাঁজৰ ব্যৱস্থা কৰে ধনশিৰি মহকুমাৰ সৰুপথাৰত আজিৰে পৰা আৰম্ভ সৰ্ববৃহৎ টীকাকৰণ কাৰ্যসূচী আজিৰ দিনটোত ধনশিৰি মহকুমাত 8500 জন লোকক কোভিডৰ ভেকচিন দিয়াৰ ব্যৱস্থা কৰা হৈছে আজি সৰ্বমুঠ 24টা টীকাকৰণ শিবিৰ স্থাপন কৰা হৈছে সৰুপথাৰৰ বিধায়ক বিশ্বজিৎ ফুকনৰ উদ্যোগতে এই বৃহৎ টীকাকৰণ কাৰ্যসূচী অনুষ্ঠিত কৰা হয় হেলেমত বনৰীয়া হাতীৰ উপদ্ৰৱ কাজিৰঙাৰ হস্ত সংযোজনৰ পৰা ওলাই অহা বনৰীয়া হাতীৰ জাকে হেলেমৰ বিভিন্ন প্ৰান্তত অব্যাহত ৰাখিছে তাণ্ডৱ দেওবাৰী নিশাও গমিৰিৰ মিৰি পথাৰত 50-60জনীয়া বনৰীয়া হাতীৰ জাকে ভাঙি পেলালে 3টাকৈ পৰিয়ালৰ বাসগৃহ নষ্ট কৰিলে বহু পৰিমাণৰ খেতি বাতি কাণসাৰ নাই বন বিভাগৰ ৰাইজৰ উজাগৰি নিশা কটোৱাৰ বিপৰীতে কুম্ভকৰ্ণৰ নিদ্ৰাত বন বিভাগ
শহীদ অরুণ কুমার রায়ের পঞ্চম বার্ষিক আদ্য শ্রাদ্ধ উপলক্ষে শদিয়ার চপাখোয়া রুক্মিণী উদ্যানত শহীদের এক প্রতিমূর্তি উন্মোচন করা হয়। 2016 চনের আজির দিনটিতে শদিয়ার বুড়াবুড়ী গাঁও নিবাসী ভারতীয় সেনার গোর্খা রেজিমেন্টর সৈনিক অরুণ কুমার রায় কাশ্মীরত শহীদ হয়েছিল। নিশার ভাগত পহরা দি থাকা অবস্থা পাকিস্তানী সন্ত্রাসবাদীয় ভারতীয় সেনাবাহিনীর দলের ওপর অতর্কিতে আক্রমণ করেছিল আর দুই পক্ষের মাজত সংঘর্ষের সূত্রপাত হয়েছিল। সেই সংঘর্ষত বীরর দরে যুঁজ দি সৈনিক অরুণ কুমার রায়ে দেশের হকে প্রাণ আহুতি দি শহীদ হয়েছিল। এই মহান বীর শহীদ সৈনিক অরুণ কুমার রায়ের স্মৃতি রক্ষার বাবে শদিয়ার গোর্খা সমাজে শদিয়া মহকুমা সদর চপাখোয়া রুক্মিণী উদ্যানত এটি প্রতিমূর্তি স্থাপন করে উন্মোচন করে। লামডিংত গরুসহ পাঁচজনক আটক, তিনিটা গরুসহ আটক উদালির সুরমান আলী, আসিফ আলী, আব্দুল কাদির, লামডিংর বাপ্পা দেবনাথ আর কৈলাশ চৌধুরীক আটক। ধৃত কেটার জব্দ করা হয়েছে তিনিটা গরুসহ এখন বাহন। জব্দকৃত গরুকেটা বিক্রির নিয়ার পথত জব্দ করা হয়। লামডিং তিনিআলিত গরুসহ পাঁচজনক আটক করে আরক্ষী। রাজ্য দিনক দিনে বাড়িবলে ধরেছে হাতি মানুষের সংঘাত, কেবল গাঁতেই নয় শহরতো চলিছে বন্যাহস্তির উপদ্রব। প্রায় প্রতিদিনে রাজ্যের কোনোবা নহয় কোনোবা ঠাইত হাতির আক্রমণের বলি হয়েছে মানুষ আর সমান্তরালভাবে হাতিও। নিমিষতে তছনছ করেছে বহু ঘর সা সম্পত্তি। এই হাতি মানুষের সংঘাত রোধের গোয়ালপাড়া দহিকটা গাঁত ওলাই আছে যুব সমাজ। বনাঞ্চলত হাতির উপযোগী হওয়াক রোপণ করেছে বিভিন্ন গছ গছনি, ফলমূল, ঘাঁহ বনের পুলি। অসম বিধানসভার অধিবেশন চলি থাকার সময়তে অন্যান্য প্রান্তে শিবসাগরতো ধর্ণা কার্যসূচী রূপায়ণ করেছে সদৌ প্রাথমিক আর উচ্চ প্রাথমিক বিদ্যালয় মধ্যাহ্ন ভোজন রান্ধনী সহায়িকা সকলে। পাঁচ মাহে সরকারি মধ্যাহ্ন ভোজন রান্ধনী সহায়িকা সকলের মাননি বন্ধ করে থাকত শিবসাগর জেলা উপায়ুক্তর কার্যালয়ের সম্মুখত সাব্যস্ত করে প্রতিবাদ। শীঘ্রে প্রাপ্য আদায় নিদিলে দিল্লীত গিয়ে মূল্যায়ন কার্যসূচী রূপায়ণ করারও ভাবুকি দিয়ে। আর ইয়ার সময় হল আফটার।